ঢকলা কাকাজি বনাম হেতি দেখোন ঢকলা কাইয়ে ঢকলা কা হেয়া এই ফৰেং ক'ত যা ৰ ইমান টিপটপ হৈ যাই আছা ক'ত যা ৰ ক'বাই নৰচোং আৰু ঢকলা কা বৰ ফিটিঙত আছে আজি ক'ত যাবি এই ফিটিং আৰু কিবা কিবিকে কৰচোং ভাল লাগছি না একেবাৰে জুই জুই একফালে যাব লাগব নহয় আৰু এই কিবা এটা চাবা যাম এই ছোৱালী চাবা যাম বুলি ভাবছোং আৰু এই পথাৰেদি একদম চিধা হৈ আহিছো এই ইফালে যাব লাগব আৰু পিছে ড্ৰেছটো কেনে হৈছে আৰু একদম ডিজিটেল হৈ আহিছো আমিতো খানা খাব মাতবা আহিছিলোঁ আমাৰ ঘৰ বয়সীয়াল হিচাপে এই তিৰি মই বুঢ়া হৈছো নেকি একদম মই ডেকা ল'ৰা হৈ আছো আৰু তোৰ লগত কথা পাতিব সময় নাই মই ইফালে মেকআপ আৰু আউট হৈ যাব যাওঁ পিছে মই এই বুঢ়াক নাচাই গৈ সেই বুঢ়া আপি চাবা যায় কাপ কৰি আপি চাবা যাব বুঢ়াই হেতি বাদ দি সি আপি চাবা যাতে আমাৰ কামটো কৰো বল ইমান টেঙা কি চাই আছা মানুহ দেখা নাই নেকি এই মইনা তোকে চাইছোং আৰু ইমান মৰম লগা ঠৌগা এই মইনা নামটো কি আৰু পাপৰি এই দালি দি আৰু পাপৰি দি খাবা ইমান মৰম হ'ব একদম ভাল লাগব আৰু মৰম লগা নামটো ইমান লেভেল আৰু পাত্তাই নিদিল দেখোন ক'ত বা সোমাইছোং আহি আগত ফাংচন পাতবা পাৰো নেকি দিনটোৰ কাৰণে হ'লো আজি ক'তবা মাল পাম পাপৰি লটাৰী টিকেট ফুটব আজি পাপৰি ৰ কিয়ে গুটি কিয় মাতছা কক যা ডিজিটেল হৈ আহো ৰ ইফালৰ পৰা কামটো নহ'ল বেলেগ এটা মাথা মাৰবা লাগব আৰু লাকো কিয়ে মোক দেখো পাত্তাই নেদা হৈছা মই কি ভুল কৰিলো তোৰ চৰিত্ৰৰ কাৰণে তোক লগ নেদা হৈছো মোক কি বয়া দেখলি কি ভুল কৰিলো লেকো দেখোন কি কৰছা তুইটাই মাৰা কৰছা নেকি ঢকলা কা আহুন মোক পাত্তা নেদা হৈছি তয়ে কৈছো মই কি কৰিম তই কৈছো নহয় একদম গুটিৰ নিচিনা উৰি থাকা এইটো কি ভুল কাম কৰছি তোৰ কথা মোক লগাব মোৰ কথা তোক লগাব দুইটা একদম মিলা জুলাকে থাকবি আৰু ভাই হিচাপে থাকবা লাগে কি এইগিলাখান আৰু কাটা কুটা কৰি থাকা একদম একদম চালে ভাল নহয় গাঁৱৰ মানুহো বেয়া পাব একদম মিলা প্ৰীতিত চলবি দুইটাই ইটো আৰু কচু না একদম আঠা লাগিয়ে থাকে কচু দুইটাই একদম মিলা মিলিকে থাকবি আৰু একদম ভালকে থাকবি নহ'লে পিছত গম পাই যাবি একদম কেকৰাদা আছে একদম ভালকে থাকবি আৰু দুইটাই পিছে কাজিয়া পেচাল নকৰবি যা পিছে আৰু চেংৰা চলি পেংৰা কথাটো একদম খাটাক খুটুকে লাগিয়ে থাকে একদম মগজ চগজ একদম গৰম কৰি পেলছি কেতিয়াবা গম পাই যাব একদম গম পাই যাব একদম ঠেঙতে কাটি দিম আৰু চিনি পা নাই এই ঢকলা কাক আজিকালি দেখোন ফোন নকৰাই হৈছা বেলেগৰ লগত চেনি খাই আছা নেকি ফোন কৰবি এনেই চেনি কাম খা কৰছো ডায়েবেটিছৰ ভয় আছে না এইটো টকলা দেখোন ফৰিঙো আছে
এই কিবা নিছি আৰু এই খেতিৰ পৰা বাংনাই নিলা নেকি ই চুদ ধৰাত পৰছি আজি গম পাই যাব ই ক'ত হাৰব ৰ ই একদম পিছে পিছে যাম আজি চুপি চুপি ডখলা খাই আহিছি পলো বোলো এই ফৰিং আৰু টকলা ক'তনো গাইব হৈ গেল ৰ ক'বাই নৰচোং এই জংঘলৰ মাজত এই বাঘে আছে নেকি আইয়া ই ক'তনো সোমাইছে ৰ একদম তেৰা বেকা ৰাস্তাত তলত দেখোন একদম গাটা আছে ক'তবা লুকাল ইটো বেলেগ বস্তু আছে ৰ এই দুটাই এই ইয়াতে নাই দেখোন ক'তনো পলাল একদম ভৰিখন বেকা হৈ এইখন ভৰি ক'বাই নৰচোং আৰু এই মৰা দুটাক পিছত থাকি থাকি একদম অৱস্থা পাইছে চুৰ কৰিয়ে ধ্বংস কৰিছে এইবাৰ ৰাতি চুপিম মই এইবাৰ লণ্ঠন ঠন লৈ কেনে এইবাৰ চুপি থাকিম গম পাই যাব এইবাৰ একদম পইচা খানা দিম চিন্তা নাই এই ৰাতি মই লণ্ঠন ঠন লৈ কেনে একদম মই ৰখি থাকিম গম পাই যাব ৰ পইচা খানা যেতিয়া দিম একদম পৰিটো বিষাই গৈছে আজি এৰিলোঁ আৰু এই গম পাই যাব ৰ এই তাহাৰ লগত পাত্তাই নাপাইছোঁ এই বৰষুণ দিয়া কৰিব লাগিব অলপ শক্তি আহিব ৰ আহিলেহে পিছত গম পাই যাব এইবাৰ জিংকে নহওক ধৰিমে একদম যেনেকৈ নহওক ৰাতি দিনে টোপনি ক্ষতি কৰি হ'লেও ধৰিম গম পাই যাব এইবাৰ চিনি পা নাই এই ফৰিং আৰু একদম ফাল্টু হৈ গৈছে মোৰ বস্তু একদম নিনি এই বাগনা কটাও লৈ যায় টেনশ্যন আহি গৈছে আৰু মোৰ মই থাকাতে কাক ভিডিঅ' কল কৰি আছা নহয় মই ভিডিঅ' কৰি আছো আজিকালি চলিক বিশ্বাস কৰিব নোৱাৰি এই থাকাতে কাকো ভাল নাপাওঁ পাপৰি বিশ্বাস কৰিব নোৱাৰি যি কৰা সোনকাল কৰ যাওঁ মই ৰবাচোন মোৰ কথা বুজিয়ে নাপালা ভিডিঅ' কল কৰাটোতো গমেই পালা তাই কেৰো না তাই কেৰো নহয় পাপৰিকে ল'ব লাগিব দখলাকাই চাইকেলখন দিলে না এই দিয়া নাই ভে এতিয়া মই কি কৰোঁ বেপাৰখনো কৰিব পৰা নাই ই বৰ খাতাৰনাক মানুহ কিবা কৰি চাইকেলখন উলিয়াই দিছোঁ ভাই গুটিক কলি ভাল হ'ব মোৰ কথাটো কি কৈ আছা গুটি আহিছা ব বাংনাৰ বেপাৰে চাইকেলখন দখলা কাটাৰ পৰা উলিয়াই দি মোৰ চাইকেলখন উলিয়াই দি বেপাৰখনো বন্ধ হৈ আছে মোৰ নাম গুটি পইচা নহকে কামে নহয় বেপাৰী পইচা অলপ দিবি উলিয়াই দিব চাইকেলখনি বেপাৰখন কৰি খাং কিবা এটা দিম দে যি কথাৰ কাৰণে আহিছো সেই কথাটো তোমাক কয়ে নাই কি কথা গুটি তোমাৰ পাপৰি এটা চলিৰ লগত ঘূৰি থকা মই দেখা পাইছো অৰূপ পেল তোমাৰ পৰিয়ালৰ এটা নাম উঠি গেল চলিটো ক'ত থাকে কি কৰে মোক কবি মই ইয়াৰ মাল নামে দিম মোৰ খবৰটো কৰবি কিন্তু হ'ব যা চিন্তা কৰিব নালাগে বেপাৰী তইও যা গুটি আমি যাং যাওঁ